নমস্কার ছাত্র ছাত্রী সকল, মই অপিয়াল রহমান। আজি ক্লাস নাইনৰ এক্সাৰচাইজ 2.4ৰ কোশ্চন নম্বৰ 4ৰ 8 নম্বৰ আৰু 9 নম্বৰটো কৰিম। এইটো মোক হোৱাটছএপত এটা এজন ষ্টুডেণ্টে মোক পঠিয়াই দিছে যে এই দুটা চলিউশ্যন লাগে, ঠিক আছে। আৰু আপোনাৰ স্ক্ৰীণত মোৰ হোৱাটছএপ নম্বৰ উঠিছে, যদি আপোনাৰ কিবা ডাউট থাকে এইটো হোৱাটছএপ নম্বৰত পঠিয়াই দিলে মই ডাউটটো ক্লিয়াৰ কৰি দিম। ফটো মাৰি পঠিয়াই দিব যিটো মেথ থাকিব বা ছায়েন্সৰ যিখিনি ডাউট থাকিলে, ঠিক আছে। চব লগা আজি চলিউশ্যনটো ষ্টাৰ্ট কৰোঁ। আঠ নম্বৰটো কি কৈছে যে -18 + 11x - x². চ' এইটো আমি এনেকৈ লিখিব পাৰোঁ, -x² + 11x - 18। চ' ইয়াৰ পৰা আমি উৎপাদক বিশ্লেষণ কৰিব কৈছে, ঠিক আছে। চ' গতিকে আমি ইয়াত কি আছে, ওৱান আছে, ইয়াৰ সহক অফিচিয়েণ্ট ওৱান আছে। চ' সহকটো ওৱান পূৰণ এইটো -18 পূৰণ কৰিলে -(-) + হৈ যায় 1 আৰু 18, ঠিক আছে। চ' আমাক এতিয়া এইটো কৰিব লাগিব, যিটো 18 উৎপাদক এতিয়া উলিয়াব লাগিব, যিটো কৰিলে আমি এই মাজতটো পাওঁ, 11 পাওঁ, ঠিক আছে। চ' আমি কি কি কৰিম যে আমি 3 পূৰণ 6 কি হয় 18 পাওঁ, কিন্তু 3 আৰু 6 যোগ কৰিলে 9 হয়, আমাক 11 আছে, গতিকে এইটো নহ'ব। আমি এতিয়া আন এটা চাওঁ যে 9 পূৰণ 2 কি হয়, 18 হয়, গতিকে 9 আৰু 2 যোগ কৰিলে 11 পাওঁ, ঠিক আছে। গতিকে আমি এইটো পাওঁ, গতিকে এইটো আমি দিম, ঠিক আছে। গতিকে -(-x² + 9x + 2x) - (+11x) - 2x) গতিকে -(-9x + 2x) আমাৰ 11x পাই যাওঁ, ঠিক আছে। গতিকে -18 এইটো আমি কি কমন ল'ম, ইয়াৰ পৰা মাইনাছ কমন ল'ম, আৰু এইটোত কি কমন ল'ম, আমি এক্স কমন ল'ম, ঠিক আছে। কাৰণ ইয়াতে এক্স আছে, ইয়াতে এক্স আছে, গতিকে এক্সটো কমন ল'লোঁ। আৰু কি থাকে, ইয়াত এক্স থাকে, আৰু প্লাছ আৰু মাইনাছ পূৰণ কৰিলে -(-x² হৈ যায়, ঠিক আছে। গতিকে তাৰপিছত কি মাইনাছ কমন লৈছোঁ, ঠিক আছে। গতিকে ইয়াত প্লাছ আছে, গতিকে ইয়াত প্লাছ আনিবলৈ হ'লে ইয়াত মাইনাছ দিলে -(-) + হৈ যাব, গতিকে মাইনাছ দিলোঁ, গতিকে এক্স কমন লৈছোঁ, অনলি থাকে 9, ঠিক আছে। তাৰপিছত ইয়াৰ ভিতৰত কি কমন আহে, যে ইয়াৰ ভিতৰত মই ইয়াত 2 কমন আহে নে কি কমন আহে চাওক, যে মই কি কৰিলে এইটো মানে কি হৈ যাব, মানে তোমালোকৰ হেৰি হৈ যাব, মানে কমন আহি যাব, ঠিক আছে। চ' ইয়াত কি যে 2 যদি মই কমন লওঁ, ইয়াততো 2 কমন যাব, কিমান, যে 2 × 9 = 18, ঠিক আছে। গতিকে 2 কমন লৈ লৈছোঁ, ইয়াত কি থাকে এক্স থাকে, আৰু ইয়াত কি মাইনাছ হৈ যাব, ঠিক আছে। গতিকে মাইনাছ লৈ ল'ম, যাতে -(+)-2 আহি যায়, গতিকে 2 × 9 = 18, ঠিক আছে। চ' গতিকে আমি কি পালোঁ, x - 9, আৰু পালোঁ এটা কি -(-x + 2), গতিকে আমি এনেকৈ লিখিব পাৰোঁ x - 9, আৰু এই -(-) এইফালে দিব পাৰোঁ, ঠিক আছে, 2 - x। চ' আমি এইটো চলিউশ্যন পাই গ'লোঁ, উৎপাদক বিশ্লেষণ হৈ গ'ল। এতিয়া আমি 9 নম্বৰটো চাম, যে 9 নম্বৰটো কি কৈছে, যে 8a² কৈছে -(-22ab) + কৈছে 15b². চ' এইটোৰে ছেম আমি ওলাই ল'ম উৎপাদক বিশ্লেষণ, 8 আৰু 15 পূৰণ কৰিম, কি হয় 120 হয়, গতিকে 8 আৰু 15 যোগ কৰিলে কি হয় 23 হয়, গতিকে এইটো নহ'ব। আৰু আমি উৎপাদক চাম যে 60 × 2 = 120 হয়, কিন্তু 60 + 2 কৰিলে 62 হয়, আৰু 60 পৰা 2 - কৰিলে 58 হয়, 8, গতিকে আমি 22 নাপাওঁ, 22 আমাক লাগে, গতিকে আমি 12 × 10 যদি কৰোঁ তেনেহ'লে আমি কি পাওঁ 120 পাওঁ, আৰু 12 + 10 যদি কৰোঁ তেনেহ'লে আমি 22 পাওঁ, গতিকে আমি 12 × 10 কৰিম, ঠিক আছে। গতিকে 8a² মাইনাছ বিচাৰিছে, গতিকে মাইনাছটো ল'ম, 12ab - 10ab, গতিকে -(-) যোগ কৰিলে প্লাছ হৈ যাব, আৰু 12 আৰু 10 = 22ab হৈ যাব, ঠিক আছে। আৰু +15b² থাকিবই, গতিকে এইটো আমি যদি কমন লওঁ ইয়াৰ পৰা a কমন আহিব, আৰু এইটো এইটো কিহেৰে ভাগ যায় চাৰিৰে ভাগ যায়, ঠিক আছে। গতিকে 4 ল'লোঁ, তাৰপিছত 4 × 2 = 8 আহে, তাৰপিছত ইয়াত কি থাকে, এটা এ এটা এ লৈছোঁ, আৰু এটা এ থাকে, এ আহিলে, তাৰপিছত কি -(-) লৈছোঁ, 4 × 3 = 12 হয়, এ আছে, বি ইয়াৰ পৰা আহিব, ঠিক আছে। তাৰপিছত আমি কি ল'ম, যেতিয়া আমাক এইটো আনিব লাগে, ইয়াত কি কি ভাগ যায়, আমি কি 5d ভাগ যায়, ঠিক আছে। গতিকে 5d ভাগ যায়, আৰু ইয়াতো বি আছে, ইয়াতো বি আছে, 5b, ঠিক আছে। গতিকে 5 × 2 = 10, 10b আছে, এইটো ল'ব লাগিব এ। এতিয়া চাইনটো মই ইয়াত দিয়া নাই, কাৰণ এতিয়া ইয়াত কি বিচাৰিছে, মাইনাছ বিচাৰিছে, গতিকে আমি 5 × 10ab পালোঁ, গতিকে আমি ইয়াত মাইনাছ দি দিওঁ, ঠিক আছে। তাৰপিছত আমি এইটো দি কৰিম, এতিয়া 5 × 3 = 15, আৰু বি এটা আছে, বি ইয়াতে যাব, চাইনটো কি হৈ যাব, যে মাইনাছ ইয়াত কি আছে প্লাছ বিচাৰিছে, গতিকে ইয়াতো মাইনাছ দি দিওঁ, মাইনাছ প্লাছ হৈ যায়, গতিকে এইটো আমি পাই গ'লোঁ, কি পালোঁ 2a - 3b আৰু 4a - 5b, চলিউশ্যন হৈ গ'ল, উৎপাদক বিশ্লেষণ হৈ গ'ল, ফেক্টৰাইজ হৈ গ'ল। চ' তোমালোকৰ যদি আৰু কিবা ডাউট থাকে মোৰ হোৱাটছএপ নম্বৰত মানে
ফটো মারি পঠাই দিব মই ডাটটো ক্লিয়ার কৰি দিম আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু তোমালোকৰ বন্ধু বান্ধৱী সকলৰ লগত শেয়ার কৰিব ঠিক আছে সো এইবিলাক মেথ পুৰণা বহিত নাই নতুন বহিত এইবিলাক আছে এইবিলাকতে আছে ঠিক আছে সো এটো শেয়ার কৰি দিব তোমালোকৰ বন্ধু বান্ধৱীৰ লগত সো এইখিনি বাই বাই টেক কেয়াৰ